কালৰুকাল বিপৰীত কাল বাঘে খোৱা নহয় বাঘক খোৱা মানুহ নৰখাৰুকৰ কাহিনী শুনিছে যদিও এবাৰ জীৱশ্ৰেষ্ঠই খালে লতামাকৰি বাঘ বকুৰ ৰাজাপাৰাত লতামাকৰি বাঘ উদৰস্ত্ৰ কৰি গ্ৰেপ্তাৰ গণেশ বৰু শুক্লেশ্বৰ বৰু আৰু ৰঞ্জিত ছেত্ৰী নামৰ তিনিজন লোক বন্য সুৰক্ষা আইনৰ অধীনত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিওকে রাতি 11টা বাজাত আমাকে একজনে ফোন করিলে যে ইয়াতে একটা হনুমান মন্দির আছে তাতে এটা মানে লতা মেকুরি গাড়িয়ে খুন্দাইছে আর তার পিছত গাঁৱৰ মানুহে এটো লৈ গুছি গৈছে তো আমি লগালগে আমার স্টাফখিনি আর বেটেলিয়নখিনি লৈ ওলালো আমি তিনজন মানুহ ধরি আনিলো আর তার শালটো আর মাংসখিনি আর নার্ভবিলাক সব আমি লৈ আহিলোঁ